ইতিমধ্যে আমি পরিসীমা কেনেকৈ নির্ণয় কৰিব লাগে আমি গম পালোঁ, আমি শিকিলোঁ, আমি কৰিলোঁ। আজি আমি আয়ত আৰু বৰ্গৰ কালি কেনেকৈ উলিয়াব লাগে সেই বিষয়ে আমি সকলোৱে চাওঁ। আহা, ছাত্ৰ ছাত্ৰীসকল, আমি বোৰ্ডত দেখা পাইছোঁ এটি আকৃতি অংকন কৰা আছে। এই আকৃতিটোৰ নাম হ'ল আয়ত। এতিয়া আমি যেতিয়া আমি পৰিসীমা নিৰ্ণয় কৰিছিলোঁ, আয়তৰ চাৰি বেৰ অৰ্থাৎ যোগফল কৰিয়েই আমাৰ ইয়াৰ পৰিসীমা নিৰ্ণয় কৰিছিলোঁ, মাত্ৰ চাৰি কাষটো। কিন্তু কালি উলিয়াবলৈ হ'লে আমি কি কৰিব লাগিব, ইয়াৰ অংশটো, ভিতৰৰ অংশটো কিমান আগুৰি আছে, এই ক্ষেত্ৰতে কিমান অংশ আগুৰি আছে, সেই অংশটোৱে আমি ইয়াৰ কালি বুলি কোৱা হয়। গতিকে আমি কালি নিৰ্ণয় কৰিবলৈ হ'লে আমি প্ৰথমতে আমি আয়তটোৰ দিশ আৰু প্ৰস্থৰ বিষয়ে জানিব লাগিব। ধৰা হওক আমাৰ এই ইয়াৰ দিশ দিয়া হৈছে, ধৰা হওক 9 সেণ্টিমিটাৰ। আৰু প্ৰস্থ দিয়া হৈছে, ধৰা হওক 6 সেণ্টিমিটাৰ। আমি ইয়াৰ আয়তটো যদি আমি কালি নিৰ্ণয় কৰিবলৈ হয়, আয়তটোৰ কালি নিৰ্ণয় কৰিবলৈ হয় তেনেহ'লে কি কৰিব লাগিব, আয়তৰ যিটো দিশ, এই দিশ আৰু লগত প্ৰস্থ পূৰণ কৰিলেই আমি ইয়াৰ কালি পোৱা যাব। ধৰা হওক আয়াতৰ দিশ কিমান ইয়াৰ হৈছে 9 সেণ্টিমিটাৰ আৰু পূৰণ প্ৰস্থ দিয়া আছে 6 সেণ্টিমিটাৰ। গতিকে কালি উলিয়াবলৈ আমি সাধাৰণতে বৰ্গ এককত লিখিব লাগে। গতিকে আমি চেণ্টিমিটাৰ আছে, আমি কিমান বৰ্গ একক অৰ্থাৎ বৰ্গ চেণ্টিমিটাৰত লিখিম। বৰ্গ মিটাৰ, মিটাৰ থাকিলে আমি বৰ্গ মিটাৰ, কিলোমিটাৰ থাকিলে বৰ্গ কিলোমিটাৰ। এতিয়া যিহেতু চেণ্টিমিটাৰত লিখা আছে, গতিকে আমি বৰ্গ চেণ্টিমিটাৰ হিচাপে লিখিম। এতিয়া পূৰণ কৰোঁ, আহোঁ, 9 6 নগুণ 9 ছগুণ 6 নগুণ বা 9 ছগুণ কিমান হয়, 54 বৰ্গ চেণ্টিমিটাৰ। এতেকে এই আয়াতটোৰ কালি হ'ল 54 বৰ্গ চেণ্টিমিটাৰ। এতেকে আমি শিকিলোঁ যে আয়াতৰ কালি নিৰ্ণয় কৰিবলৈ হ'লে দিশ আৰু প্ৰস্থ পূৰণ কৰিলে আৰু উত্তৰটো বৰ্গ এককত লিখিলেই আমাৰ ইয়াৰ কালি উলিয়াব পাৰি। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ইতিমধ্যে আমি আয়তৰ কালি কেনেকৈ নিৰ্ণয় কৰিব পাৰি সেই সম্পৰ্কে আমি শিকিলোঁ। ইয়াৰ পাছত আমি বৰ্গৰ কালি কেনেকৈ নিৰ্ণয় কৰিব পাৰি সেই সম্পৰ্কে চাওঁ। বৰ্ডত দেখা দিয়াৰ ধৰণে এইটো হ'ল এটা বৰ্গক্ষেত্ৰ। বৰ্গক্ষেত্ৰৰ সকলো বাহু সদায় সমান হৈ থাকে। ধৰা হওক যদি এটা বাহুৰ জোখ 6 সেণ্টিমিটাৰ হয়, তেনেহ'লে প্ৰতিটো বাহুৰ জোখেই 6 সেণ্টিমিটাৰ। গতিকে এই বৰ্গক্ষেত্ৰৰ কালি নিৰ্ণয় কৰিবলৈ হ'লে বৰ্গক্ষেত্ৰৰ কালি নিৰ্ণয় কৰিবলৈ হ'লে আমাৰ যিটো এটা বাহু, সেই এটা বাহুৰ জোখ আনটো বাহুৰ জোখেৰে পূৰণ কৰিব লাগিব, অৰ্থাৎ প্ৰতিটো বাহুৰ জোখেই সমান, প্ৰতিটো বাহুৰ জোখেই সমান। যদি এটা বাহুৰ দিশ আনটো বাহুক প্ৰস্থ ধৰি ধৰা হয়, আয়তৰ নিচিনা দিশ পূৰণ প্ৰস্থ অৰ্থাৎ বাহু পূৰণ বাহু ইয়াত দিলে ইয়াৰ বৰ্গৰ কালি নিৰ্ণয় কৰিব পৰা যাব। অৰ্থাৎ ইয়াৰ বাহু
পূরণ বা উর্জু। এটা বাহুর যুগ 6 সেন্টিমিটার, আনটু বাহুর যুগ 6 সেন্টিমিটার। আৰু আমি সকলোৱে জানো যে কালি সদায় বর্গ এককত লিখিব লাগে, এটাকে বর্গ সেন্টিমিটার, বর্গ সেন্টিমিটার। এটাকে 6 ছয় গুণ কিমান, 36 বর্গ সেন্টিমিটার। এই ধরনের আমি বর্গক্ষেত্রর কালি নির্ণয় করব বলি। ইয়াত বাহু বলিও নিদি, আমি দিক বলিও দিব পারো। ইয়ার দিক সদায় গোটেই দিক গোটেইখিনি সমান। যদি ইয়াত আমি দিক বলি ধরা হয় তেনেহলে গোটেই দিক বলি ধরা হয়, অর্থাৎ এতিয়া বাহুর ঠাইত আমি দিক পূরণ দিকর যোগ লৈ আমি বর্গক্ষেত্রর কালি নির্ণয় করব পারো। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, এতিয়া আমি আয়তৰ কালি আৰু বৰ্গৰ কালি কেনেকৈ নিৰ্ণয় কৰিব লাগে চমু নিয়মেৰে আমি শিকিলো। এতিয়া আমি বোৰ্ডত গৃহকৰ্ম হিচাপে 3টা প্ৰশ্ন দিয়া হৈছে, সেই প্ৰশ্নসমূহ তোমালোকে কৰিব আহিব। 1 নম্বৰ প্ৰশ্নটো, এটা আয়তক্ষেত্ৰৰ দিশ 12 সেন্টিমিটাৰ, প্ৰস্থ 8 সেন্টিমিটাৰ হ'লে আয়তটোৰ কালি নির্ণয় করা। 2 নম্বর প্রশ্ন, এখন আয়তাকার পথারর দিক 30 মিটার আর প্রস্থ 20 মিটার হলে পথারখনের কালি নির্ণয় করা। 3 নম্বর প্রশ্নটি হল, এটা বর্গক্ষেত্রর দিক 10 সেন্টিমিটার হলে বর্গক্ষেত্রটির কালি নির্ণয় করা। এতিয়া তোমালোকে এইখিনি করে আনি মোক দেখাবাহি, মো হোয়াটসঅ্যাপত পঠিয়াই দিবা, মই সকলো বস্তুখিনি চাই দিম আৰু এই বুজাখিনি পুনৰ বুজাই দিয়াৰ চেষ্টা কৰিম। তোমালোকে এতিয়া ঘৰতে এইখিনি কাম কৰি থাকা, ঘৰতে থাকা, ভালদৰে থাকা, ঘৰতে থাকা। ধন্যবাদ।